কবি রাম গগৈৰ কালজয়ী কবিতা পথাৰ। শাওনৰ মেঘমুক্ত নীলাকাশ, সূৰ্য স্নাত ক্লেদময় সেই বিশাল পথাৰ, বিপুল সম্ভৱা। নাঙলৰ শিৰলত সোণফলা মাটিৰ কামনা, ঘৰমাক্ত দেহ আৰু দেহাতীত সৃষ্টিৰ চেতনা। কপালৰ ঘাম লাগি সেউজীয়া পথাৰ আমাৰ, তুমি প্ৰাণময় মোহময় জীৱন মালিকা। পথাৰ তোমাৰো স্বীকৃতি আছে, তুমি কোনোবা আদিতম প্ৰভাতৰ মানুহৰ ইতিহাস আৰু সভ্যতাৰ স্তৰে স্তৰে একোটা নিৰ্ণয় সূত্ৰ। মৃতম্লান কৃষকৰ সাধনা কঠোৰ, নিৰন্ন বিমৰ্ষ আৰু ক্লান্ত। শ্ৰান্ত সন্ধিয়াত দুঃসহ হৈ পৰে মহাজনী অৰ্থনীতি, দৈনন্দিন লাভ আৰু ক্ষতিৰ গণনা। পাৰ ভাঙি পানী আহে, সোঁতৰ চেৱে চেৱে বাঢ়ে, নাচে আৰু হাঁহে। ক্ৰূৰ স্পৰ্শ ফেনিল উত্তল তৰংগৰাজি বুকুৰ সেউজ সপোনটোকে কাঢ়ি লৈ যায়। বাধা নাই, অবাধে আহিল আৰু গ'ল। তেতিয়া মই কান্দো, সি আৰু পথাৰেও ইনাই বিনাই কান্দে। বিচিত্ৰ অভিব্যক্তি, সন্মিলিত কৃষকৰ সমস্যাৰ দৃঢ় কণ্ঠ, বিননিত মৃত্যুহৰ জাগৰণ আহে। অভ্যুদয় প্ৰভাতী চেতনা, অগ্নিদিশা দ্ৰুত অভিযান অবিৰাম। অধিকাৰ সংগ্ৰামৰ পথাৰত শ্ৰমজীৱী মানুহৰ তেজে ৰঙা ইতিহাস লিখা হয়। পৰিৱৰ্তন আৰু হাল কোৰ দা নতুন যুগৰ অভিযাত্ৰী শ্ৰমিক কৃষক, পলাতক উদাস্তু মহাজন পুঁজিপতি সমস্ত সুখক। বানপানী পাৰ ভাঙি আৰু আহিব নোৱাৰে, সেউজীয়া প্ৰাণৰ পথাৰ সোণালী ৰূপালী হয়। বাকৰিত সোণ গুটি লাগে, নতুন আৰু নতুন সেই পথাৰ, সেই সৃষ্টি সম্ভৱা বিশাল পথাৰ। তোমাক নমস্কাৰ।